সমগ্র দেশবাসীর লগতে আমার দলীয় কার্যকর্তা সকলের লগতে সকলে আমি মন কি বাত অনুষ্ঠানটি বিগত দশকটো শুনি আহিছো। এতিয়া তৃতীয় কার্যকালটো আজি প্রথম মন কি বাত আমি ভারতীয় জনতা পার্টির ৰাজ্যিক মুখ্য কাৰ্যালয়ত আমাৰ সতীৰ্থসকল আৰু 151 নম্বৰ বুথৰ আমাৰ সন্মানীয় সদস্যসকলৰ উপস্থিতিত আমি একেলগে শুনিলোঁ। আমি জানো যে বিভিন্ন বিভাগ, ৰাজহুৱা অনুষ্ঠান, প্ৰতিষ্ঠান, অৰাজনৈতিক সংস্থা সকলোৱে ছাত্ৰ ছাত্ৰীৰ পৰা জ্যেষ্ঠজনলৈকে, ব্যক্তিগতৰ পৰা মানে ব্যক্তি সমষ্টিলৈকে সকলোৱে মন কী বাত শুনে আৰু আমাৰ দলৰ প্ৰত্যেকটো বুথত যিমান বুথ আছে আমাৰ, এতিয়া অসমতে প্ৰায় 25-26 হাজাৰ সক্ৰিয় বুথ আছে, প্ৰত্যেকটো বুথত আমি এইদৰে শুনো। গতিকে এইটো এটা আমাৰ এটা কৰ্তব্য বুলি আমি গণ্য কৰোঁ যে খুব ভাল লাগিছে মোদী ডাঙৰীয়াই বহুকেইটা দিশ, বিভিন্ন নাৰী সবলীকৰণৰ পৰা আধ্যাত্মিকতালৈকে, আমাৰ বিভিন্ন লোক পৰম্পৰা, উৎসৱৰ পৰা কৃষিলৈকে সকলোবিলাক দিশ সামৰি বহুখিনি কথাই ক'লে। এইখিনি কথাই মানুহক যথেষ্ট উৎসাহিত কৰে আৰু উজ্জীৱিত কৰে আৰু আগুৱাই যাবলৈ শক্তি দিয়ে। কাৰণ তেখেতে কেৱল আনকি একেবাৰে প্ৰত্যন্ত ভিতৰৰ কোনো গ্ৰামাঞ্চলৰ নাৰী শক্তি বা যিকোনো সংস্থাই কিদৰে ভাল কাম কৰিছে, কেনেধৰণে ওলাই আহিছে, এই কথাবিলাক ইমান প্ৰাঞ্জলভাৱে আমাক উদাহৰণসহ দেখুৱায়, এইবিলাকে সকলোকে তেনেধৰণে আগুৱাই যাবলৈ সাহস দিয়ে। গতিকে এই মন কী বাত অনুষ্ঠানটো এটা সাহস আৰু উজ্জীৱনী শক্তি প্ৰদান কৰা এক অনুষ্ঠান বুলি আমি ভাবোঁ আৰু সেইকাৰণে আজি ইমান আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।